আপোনালোকে চাওক আজি দুবছৰ হ'ল আমাৰ এইজন এই ছশ পঁচিছ নং বহুপ্ৰথা প্ৰাথমিক বিদ্যালয়ত যিজন প্ৰধান শিক্ষক আছিলে আছিলে তেখেত ঢুকুৱাই আজি দুবছৰ প্ৰায় দুবছৰে হ হৈছে গতিকে এজনীয়া শিক্ষকে এজনীয়া শিক্ষক যিহেতু আমাৰ ভাষা শিক্ষক টাইভাষা শিক্ষক এইজন ভাষা শিক্ষকজনেই যেনে তেনে পাঠদান কৰি আছে যিহেতু উপযুক্ত শিক্ষাৰ পৰা ছাত্ৰ ছাত্ৰীসকল মানে শিক্ষাৰ পৰা বঞ্চিত হৈছে সেয়েহে আমি অতি শীঘ্ৰে এজন শিক্ষক নিযুক্তি দিব লাগে বুলি আমি বি প্ৰথমতে বি অ' অফিচত জনাইছোঁ তাৰোপৰি আমি জিলা উপায়ুক্ত কাৰ্যালয় জনাইছোঁ কিন্তু তেখেতলোকে আমাক আশ্বাস দি আহিছে আশ্বাস দিছে যদিও উপযুক্ত সময়ত কিন্তু আজি পৰ্যন্ত শিক্ষক নিযুক্তি দিয়া নাই সেয়েহে আমি আহি থকা যি গুণোৎসৱ আমাৰ এক তাৰিখে ইয়াত গুণোৎসৱ পৰিছে গতিকে যদিহে এক তাৰিখৰ আগে আগে গুণোৎসৱৰ আগে আগে আমাক শিক্ষক নিযুক্তি নিদিয়ে তেতিয়াহ'লে আমি সকলোৱে মে আমাৰ স্কুল পৰিচালনা সমিতি আমাৰ অভিভাৱকসকল স্থানীয় আমাৰ সচেতন যুৱ উন্নয়ন মঞ্চৰ সদস্যসকলে সকলোৱে সিদ্ধান্ত কৰিছোঁ আমি যি যিহেতু যদিহে আমি এক তাৰিখৰ আগত গুণোৎসৱৰ আগে আগে শিক্ষক নিযুক্তি নিদিয়ে তেতিয়াহ'লে আমি গুণোৎসৱ বৰ্জন কৰিম এইটো নিশ্চিত